পথৰ দাঁতিত বহিবলগীয়া হৈছে দেশৰ একাংশ উচ্চ মানসম্পন্ন শিক্ষক। সোমবাৰে নতুন দিল্লীৰ শাস্ত্ৰী ভৱনৰ সন্মুখত দেখা গৈছে তেনে এটা দৃশ্য। এইসকল দেশৰ বহুকেইখন কাৰিকৰী শিক্ষা প্ৰতিষ্ঠানৰ শিক্ষক। দিল্লীৰ ৰাজপথৰ দাঁতিত তেওঁলোক কিয় এনেকৈ বহিবলগীয়া হৈছে আমি জানিবলৈ চেষ্টা কৰিছিলোঁ। আমাৰ এটা টেকিকৰ পৰা এটা স্কিম ওলাইছিলে, টেকিক ফেকাল্টি ৰিক্ৰুইট কৰিছিলে। সেইটো নাম 3 বছৰৰ কাৰণে ইনিচিয়েলি আছিলে, কিন্তু সেইটো MOU কৰা আছিলে এটা ফ্ৰম চেণ্টাৰ টু দ্য ষ্টেট, যে এইটো আফটাৰ কমপ্লিশ্যন অফ 3 ইয়াৰ্ছ, প্ৰজেক্ট কমপ্লিশ্যনৰ পিছত এইটো ৱেল পাৰফৰ্মিং ফেকাল্টিবিলাকক ৰিটেইন কৰিব। এইটো MOU এটা কৰা আছিলে চেণ্টাৰ গভৰ্ণমেণ্ট টু ষ্টেট গভৰ্ণমেণ্ট অফ অল ষ্টেট গভৰ্ণমেণ্ট, যোনটো ষ্টেট গভৰ্ণমেণ্টত আপোনাৰ এই টেকিক ফেকাল্টি গৈছে। তো এতিয়া কি হৈছে, এতিয়া আমাৰ প্ৰজেক্টটো শেষ হ'ব হৈছে, মানে 30 ছেপ্টেম্বৰ ইজ দ্য লাষ্ট ডেট, 3 দিনমান আছে এতিয়া। তো এতিয়ালৈকে আমি এটা ছাষ্টেইনেবিলিটি প্লেনো আছিলে, এইটো MOU-ত লেখা আছিলে ছাষ্টেইনেবিলিটি প্লেন দিব লাগে ষ্টেটৰ পৰা, সেইটোও পোৱা নাই। আৰু যিটো এটা মানে আমাৰ এই MOU-ত লিখা আছিলে, এইটো আমাক ৰিটেইন কৰিব, ৱেল পাৰফৰ্মিং ফেকাল্টি ৰিটেইন কৰিব, সেইবিলাক একো পোৱা নাই মানে গভৰ্ণমেণ্টৰ পৰা। সেইকাৰণে আমি ইয়াতে আহিছোঁ। আমি বহুত আশাবাদী যে ষ্টেট গভৰ্ণমেণ্টৰ পৰা কিবা এটা ষ্টেপ ল'ব আৰু এইটো আমাক ছাষ্টেইনেবিলিটি। এইটো 1500 মান আছিলে, তাৰপিছত বহুতে ওলাই গ'ল, এতিয়া 1250 মান আছে এনেকুৱা। মেৰা নাম নাগেন কুশৱাহা, মই জে চি যোৰহাট এছিষ্টেণ্ট প্ৰফেচৰ কে তৌৰ পৰা কাৰ্য কৰ ৰহা হওঁ। হমাৰে লিয়ে অব য়ে 30 ছেপ্টেম্বৰ কো জেছে প্ৰজেক্ট খতম হ ৰহা হে, হমাৰি ডিমাণ্ড য়হি হে কি য়ে জো MOU ছাইন হুৱা থা ষ্টেট গভৰ্ণমেণ্ট অৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট কে বীচ মে, কি ৱেল পাৰফৰ্মেণ্ট জো আচ্ছা কাম কৰ ৰহে হে ফেকাল্টিজ, উনকো ৰখা যায়গা, তো উস পে অমল কিয়া যায়, উনকো উনকে লিয়ে ছাষ্টেইনেবিলিটি প্লান হোগা, অৰ ৱো প্লান হমাৰি ষ্টেট গভৰ্ণমেণ্ট কি ওৰ চে আয়েগা। লেকিন অভি ষ্টেট গভৰ্ণমেণ্ট নে অভি তক কোই প্লান জাৰি নাই কিয়া হে, উনকা কোই অভি কুছ ভি নাই আয়া হে, অৰ হম য়ে চাহতে হে কি ৱো জল্দ চে জল্দ 30 চে পেহলে ৱো প্লান আয়ে, তাকে হম অপনে ৱাপাছ অপনে কলেজেছ যায়, অপনে কাম কৰে। IIT NIT আদিৰ পৰা উচ্চ শিক্ষা গ্ৰহণ কৰা এই শিক্ষকসকলে তেওঁলোকৰ জীৱনৰ নিৰাপত্তা বিচাৰি এইদৰে ৰাজপথত বহিবলগীয়া হৈছে। দৰাচলতে ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰালয়ৰ টেকনিকেল এডুকেশ্যন কোৱালিটি ইম্প্ৰুভমেণ্ট প্ৰগ্ৰেম চমুকৈ টেকিপৰ অধীনত এইসকল শিক্ষকক নিযুক্তি দিয়া হৈছিল। টেকিপ প্ৰকল্পৰ তৃতীয় পৰ্যায়ত দেশৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 1500 গৰাকী প্ৰযুক্তিবিদ্যাৰ শিক্ষকক নিযুক্তি দিয়া হৈছিল। 12খন ৰাজ্যৰ মুঠ 71খন অভিযান্ত্ৰিক শিক্ষা প্ৰতিষ্ঠানত সহকাৰী অধ্যাপক হিচাপে ঠিকাভিত্তিক নিযুক্তি লাভ কৰিছিল এই শিক্ষকসকলে। কিন্তু উচ্চ মানসম্পন্ন এই শিক্ষকসকলৰ চাকৰিৰ ম্যাদ উকলিবলৈ এতিয়া মাত্ৰ 3 দিন বাকী আছে, অৰ্থাৎ অহা 30 ছেপ্টেম্বৰৰ পাছত তেওঁলোক নিবনুৱাত পৰিণত হ'ব। জীৱনলৈ অহা এই ভাবুকিত এতিয়া তেওঁলোক দিশহাৰা হৈ পৰিছে। দেশৰ আগশাৰীৰ শিক্ষা প্ৰতিষ্ঠানৰ পৰা কাৰিকৰী উচ্চ শিক্ষাৰ ডিগ্ৰীধাৰীসকলৰ দুৰৱস্থাৰ এই ছবি এতিয়া ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত দেখা গৈছে। এনে এটা দৃশ্যৰ বিপৰীতে অসমত BJP চৰকাৰে খুলি আছে ইখনৰ পাছত সিখনকৈ ইঞ্জিনিয়াৰিং কলেজ, যিসমূহত ইঞ্জিনিয়াৰিঙৰ ঠিকাভিত্তিক শিক্ষকৰ পদ নিয়মীয়া কৰাৰ চৰকাৰৰ ক্ষমতা নাই। তেনেসময়ত এক প্ৰকাৰ জিলাই জিলাই স্থাপন কৰা ইঞ্জিনিয়াৰিং কলেজৰ বাবে শিক্ষকৰ নিযুক্তি কেনেকৈ দিব, কেনেকৈ মানসম্পন্ন শিক্ষা প্ৰদান কৰিব, সেয়া এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে। সমান্তৰালভাৱে BJP চৰকাৰে অসমত অধিক হাৰত স্থাপন কৰা ইঞ্জিনিয়াৰিং কলেজৰ বিপৰীতে সেই হাৰত অভিযান্ত্ৰিক ক্ষেত্ৰখনত নিয়োগ সুনিশ্চিত কৰিব পাৰিবনে নাই সেয়াও চিন্তনীয়। দিল্লীত টেকিপ 3 আণ্ডাৰত থকা কণ্ট্ৰেকচুৱেল ফেকাল্টিবোৰে প্ৰটেষ্ট কৰি আছে, কিয়নো তেওঁলোকৰ চিন্তা হৈছে যে টেকিপ 3 প্ৰজেক্ট শেষ হোৱাৰ পিছত তেওঁলোকৰ চাকৰিৰ কি হ'ব। এতিয়া এই টেকিপ 3 আণ্ডাৰত থকা কণ্ট্ৰেকচুৱেল ফেকাল্টি যিসকলে IIT NIT বা NIRF ৰেংকিঙৰ টপ ইউনিভাৰ্চিটিবোৰৰ পৰা উত্তীৰ্ণ হৈ পেলাই টেকিপ 3 আণ্ডাৰত এজ ফেকাল্টি জইন কৰিলে, চ' তেওঁলোকৰ নিজৰ ভৱিষ্যতলৈ চিন্তা হৈছে। এনে অৱস্থাত আমাৰ চৰকাৰে যি নতুন নতুন ইঞ্জিনিয়াৰিং কলেজ খুলি আছে, যেনেকৈ শুনিবলৈ পালোঁ যে এইবছৰ ধেমাজিত খুলিছে, চ' ইমানকেইখন ষ্টেট ইঞ্জিনিয়াৰিং কলেজ খুলি আছে য'ত প্ৰপাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ নাই, ফেকাল্টিৰ নামত কোনো ৰেগুলাৰ ফেকাল্টি নাই, অকল কণ্ট্ৰেকচুৱেল ফেকাল্টিৰে তেওঁলোকে
এই কলেজসমূহ চলাই আছে। চ' এনে অৱস্থাত ইয়াৰ পৰা পাছ কৰি যোৱা ষ্টুডেণ্টছবোৰৰ কি হ'ব, তেওঁলোকৰ ভৱিষ্যতটো কি? চৰকাৰে ইঞ্জিনিয়াৰিং কলেজ খুলি যোৱাতকৈ আৰু নিবনুৱা সমস্যা আৰু বৃদ্ধি কৰোৱাতকৈ তেওঁলোকে উদ্যোগীকৰণৰ ওপৰত চিন্তা কৰিব লাগে, তাৰ ওপৰত কাম কৰি যাব লাগে। কিয়নো উদ্যোগীকৰণ হ'লেহে চাকৰি হ'ব। যদি ডিমাণ্ড আৰু ছাপ্লাইৰ মাজত যদি গেপটো বাঢ়ি গৈ থাকে, তেতিয়াহ'লে আমাৰ নিবনুৱা সংখ্যা আৰু বাঢ়ি যাব। আমাৰ ছাপ্লাই বাঢ়ি গৈ আছে কিন্তু ডিমাণ্ডটো নাই, কিয়নো আমাৰ ইণ্ডাষ্ট্ৰিবোৰ লাহে লাহে কমিব ধৰিছে, থকা ইণ্ডাষ্ট্ৰিখিনিও বন্ধ হ'ব ধৰিছে। চ' এনে অৱস্থাত আমাৰ আহি থকা প্ৰজন্ম পৰা সিহঁতে কি চিন্তা কৰিব, সিহঁতৰ ভৱিষ্যতটো কি, সেই কথাখিনিৰ ওপৰত চৰকাৰে গুৰুত্ব দিব লাগে। নতুন দিল্লীৰ পৰা ব্যুৰৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।